নমস্কাৰ, শংকৰজিৎ কেশৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, বিতৰ্কৰ মাজত বাৰে বাৰে সোমাই ভাল পায় অসমৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰী তথা প্ৰাক্তন বিধায়িকাৰ আঙুৰতা ডেকাই পুনৰ বিতৰ্কৰ মাজত সোমাই পৰিলে তেখেতৰ এক মন্তব্য। বন্ধুসকল, তেখেতেনো কি কথা ক'লে প্ৰথমতে শুনি লোৱা হওক। কাৰণ কাখন এতিয়া এখন নাটক যে আছিলে সেইটো সকলোৱে পৰিগণিত হৈ গৈছে, ইতিমধ্যে সমগ্ৰ অসমবাসী ৰাইজে জানে সেইটোখন নাটক নহয় নাছিলে জানো? সেইখনটো নাটকেই আছিলে নহয় দাদা? আপুনিতো সকলোতে দেখিছে যিখিনি ইয়াতে আন্দোলন কৰিছিলে সেইসকল যেতিয়া আমি দেখি আছিলোঁ আৰু সেইখিনি মানুহে বহুসংখ্যক লোকে ভাৰতীয় জনতাৰ পাৰ্টি ইতিমধ্যে যোগদানো কৰিছে, গতিকে এইটোতো নাটক বুলিয়ে ক'ব লাগিব ন? আমাক উন্নয়ন লাগে, আমাক ডেভেলপ লাগে, গতিকে এই কথাখিনিৰ কাৰণে হয়তো আপোনালোকে দেখিছে যে যোৱা উপনিৰ্বাচনৰ ক্ষেত্ৰতো ইমান সুন্দৰকৈ ৰাইজৰ এইটো এটা অভিলেখ এটা স্থাপন কৰি সুবন্ধুসকল, অভিনেত্ৰী তথা প্ৰাক্তন বিধায়িকাৰ আঙুৰতা ডেকাই কি ক'লে ইতিমধ্যে আপোনালোকে শুনি পালে। যিখন কা আন্দোলন সমগ্ৰ অসমে কবাই গৈছিল, যিখন কাক লৈ বহুতে নিজৰ বুকুত বন্দুকৰ গুলি পাতি লৈছিল, সেইখন কাক লৈ তেখেতে এনেধৰণৰ মন্তব্য কৰাটো কিমান গ্ৰহণযোগ্য আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেখেতৰ এই মন্তব্যক লৈ সমগ্ৰ অসমতে পুনৰবাৰ প্ৰতিবাদ সৃষ্টি হৈছে। তেখেতক বহুজনে পুনৰ সমালোচনা কৰিছে যে মুখত যি আহে তাকে কেতিয়াও ক'ব নালাগে ছ'চিয়েল মিডিয়াত। চ' বন্ধুসকল, তেখেতৰ এই মন্তব্য কিমান ভিত্তিহীন বা কিমান গ্ৰহণযোগ্য কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। যিয়ে নহওক, যিখন কা আন্দোলন আছিলে বা যি কাক লৈ প্ৰতিবাদ হৈছিলে বা যিসকল শ্বহীদ হ'ল তেখেতলোকক আমি সদায় শ্ৰদ্ধা কৰা উচিত, আৰু সেই কাৰ প্ৰতিবাদ সদায় হৈ আছে আৰু হৈয়ে থাকিব, কাক আমি কেতিয়াও নেমানো। গতিকে বন্ধুসকল, আপোনালোকে কি ক'ব কমেণ্ট কৰিছে কমেণ্ট কৰি জনাব নাপাহৰিব, আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক। ধন্যবাদ।